नमस्कार बंधु अकल हेमंत चार्ट एंड ब्लॉगर आंटा भिडिओले आपनलोग स्वागतम जानाइछो आर पिसफले धुनिया घर आरो एनके आमी आजि एटा धुनिया माने पहाड़ बगा बजाम रबिन आसे आरो बले आमार पुरा गैंग रेडी होइसे धुनिया के एकदम एई पुरा पहाड़ म एकदम अहस्रिंग गले आमी बगाई जाम एई दुभरिरे देखु आसे आमलोग धुनिया कोइ आजिर यात्रा लेट्स गो बंधु अकल आमार यात्रा आरंभ होइ गल जुको वेलिर फीलिंग टू आइ गइसे हाय पिछले आमार गैंग तो मैं जो बस गई मार्च माह आरम्भ कर जगह तो बेलेक् मानने अचिनी ठाईवेश रबीन पूरा एकदम गावलिया स्टाइल गई से मजा रबीन साले चिंगी नजा नगले हल इन तो मजा गई जैरा जैरा राज कैसा लग रहा है? बढ़िया। धीराज धीराज व्यक्ति ठीक है? भाग भाग गलो बड़ा मजा वाह परिवेश फागुन शुकान पात खोज गस गई बंधु अक एरबड़ गस अक एरबड़ गस आठा निकी उलिया एरबड़ गस मजा गई लाख लाख और मन तो बहुत भागे बहुत दिन उठा ना पहाड़ तिल बम एट बोझा लगे बंधु लोग ग्लुकोज भरा लो पेट ग्लुकोज माने बडीत इंजेक्ट करलो आते गई आसो माने इंजेक्ट माने खाइछो आरो चेनी निमख और नेमु मिक्स कर मैं घरते हुआ ग्लुकोज हेरी करिछो आर गइछो आर आमार ये पल्टन भागरी पड़ी से फिल ऊपर नेमु खाई तक माने नेमु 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 दादा आमार एडी थ गल तो आम गई आसो कईजाम आगत गल कईजाम पीछे मैं मजते आसो आ पिछले इनके आई आसे मजा तर चाक वाहवेश तो चाक धुनिया लगे एकदम मानने चाले चकुर वाह इते तीन जन आम तीन थ्री इडियट्स मैं मजबूत सो एन दाव कटारी और ये हाथ एडाल लाठी पिछफाले पीठ बेग खा सामग्री आसे पानी बोतल आसे इनके आग बढ़ी आसो धुनिया परिवेशर मजद धुनिया को दिन तो आज उपभोग कर होली होली चलि अकी खेल गात रंग लगी आसे तो आज होल आज द्वित दिन और आज आम पहाड़ रातिपाइस कब नो मैं भारत से चाय लग निजे निजे बुझी हाँ तो अक फागुन मानने खरापात ये खरापात खरापात गुजर खरापतर शब्द अपने शुना पासे खरापतर मजेरे इनके आग बढ़ी धुनिया चराइर माथनक ये हाथी गोबर हाथी है इतना रिडियो देखा पूरा एक मैं मेजिक करा ना अक प्रकृतिर साउंड तो प्रकृतिर शब्द तो शुनक माजे माजे राजे राजे गान गए से बंधुक निजरा है कि बर्तमान फागुन प्रकोप ये शुकाय पड़े बरखुण आरम्भ हम इफाले इनके पानी आग बढ़ माने पानी नामी जा कुलू कुलू शब्द तो इतना बर्तमान शुकान निजरा बंधुक निजरा अक पानी देखी तो इनके बह गई निजरा तो ये इनके तलरे इनके नेचारेल कालभार आसे मैं तलर इतने शिल आस शिल तलरे पानी तो जाए तार ऊपर रास्ता तो बनाई बंधु अक बटगस धुनिया बटगस एडाल पियर अक्सिजेन दिए पात शब्द फागुन
শুকান গছ, শুকান পরিবেশ, আৰু আমি তো ইয়াতে ৰখিলে ইয়াতে আহিলে এটা কি কমেডি হয়, ইয়াতে ইয়াতে ৰেষ্ট লয়, আগতে আহিছে, আহি কেনে যেতিয়া সিহঁতে আহিব বেচাৰা আপুনি ৰখব লগা হয় তাতে আমি গুচি যাওঁ, তো সিহঁতৰ খাওঁতে হাৰি যায় ফালি। তো ধুনীয়া এটা টাৰ্ণিং এই এইটো এটা ধুনীয়া টাৰ্ণিং, চাওক ইমান দীঘল, চাওক আমাৰ ফালে যিবিলাক আছে তলত সেইবিলাক বহুত সৰু সৰু, বহুত ডাঙৰ ডাঙৰ ওখ ওখ। ইয়াত চুঙা পিঠা, চুঙাত ভাত বনাব বহুত ভাল হয়। টেন পাৰ্চেণ্টহে আহি পাইছোঁ, তো এই অৱস্থা চাওক আমাৰ সহযাত্রীসকলৰ। ও বন্ধুসকল এটা ধুনীয়া বস্তু দেখাও আপোনালোকক, অকলে ইয়া চাওক এটা মিথুন, মিথুন মিথুনক মিথুনক খুঁজি অকণমান সময় আগতে আহি গৈছে, এইটো বেছি সময় হোৱা নাই, তো সেইটো আমি দেখাব বাৰু ঠিক নাই। মিথুনক খুঁজ চাওক, মিথুন বহুত আছে মিথুন। বন্ধুসকল আমি এনেকৈ আগবাঢ়ি আছো, বন্ধুসকল চাওক ধুনীয়া শিল এইটো, বাহ মজা লাগিছে, বাহ পৰিৱেশটো চাওক। যেতিয়া ইয়াত বাৰিষাৰ ছিজনত আৰু ধুনীয়া হ'ব, পূৰা সেউজীয়া সেউজীয়া হৈ থাকিব, নে কি কোৱা চা? তো বন্ধুসকল এই আমি পাণবাৰী চাহ বাগান, আমাৰ পাণবাৰী চাহ বাগিচাৰ টপত আছোঁ বৰ্তমান। এইখন চাহ পাণবাৰী চাহ বাগিচা, এই চাহপাত এইবিলাক এইবিলাক চব বাগিচা, তো নতুনকৈ পাত আহিব ধৰিছে, মানে কলম দিয়া হয় ইয়াত, কলম দিয়া কাৰণে পাতবিলাক নতুন নতুনকৈ আহে, এতিয়া কোমল কোমল পাত, পূৰা সেউজীয়া, লাইট সেউজীয়া, লাইট গ্ৰীণ হৈ আছে, ধুনীয়া লাগিছে পৰিৱেশটো, মজা। বন্ধুসকল এয়া মই মজাকে গ্লুকোজ ৰেডি কৰি আছো, নেমু পানী আৰু নেমু পানী আৰু নিমখ আৰু চেনি চাৰিটা মানে উপাদান ইয়াতে মিক্স হৈ আছে, আৰু বন্ধুসকল এই চাওক পুৰা একদম ফাগুনৰ শুকান বতৰত, শুকান মাটিত কি ধুনীয়াকৈ ফুলটো মানে গজি উঠিছে, কি ধুনীয়া চাওক, দেখাই আছো ভালকৈ ৰ'ব। মটৰ চাওক ইমান উখাৰত কি ধুনীয়াকৈ এইটো গজি উঠিছে, তো মজা লাগিছে, এইটো আপোনাক দেখুৱাই আছো, চাওক মজা, ধুনীয়া এটা দৃশ্যৰ আমি সাক্ষী হৈ ৰ'লোঁ। তো বন্ধুসকল চাওক এই আমি আমলখি গছ, এডাল ধুনীয়া আমলখি গছ, আৰু এনেকৈ আমলখি বুটলি আছোঁ পাৰি কেনে, এই আমলখি, এই আমলখি থোক আমলখি, আমলখি এইটো আমলখি, ইফালে বেল হাতত জাগাই নাই মানে বদলিবৰ কাৰণে, ইমান মজাকে বদলিছো, ধুনীয়াকে খাম আমি এতিয়া আমলখি আমলখি আমলখি, পুৰা আমলখি আমলখি কৰিছো। কল কল টুপি এয়া ৰবিনে আমলখি পাৰি আছে, এইয়া পুৰা চাওক অলপৰ কাৰণে নপৰিলে তোৰ কাৰণে আমলখি পাৰি আছো, এনেকে আমলখি পাৰোতে নাগৰ বাৰাণ্ডা পাৰা গেল হয়, এইয়া চাওক এয়া ধুনীয়া পৰিৱেশ, এইয়া ধুনীয়া পাহাৰ, দূৰৰ পাহাৰ, জিলমিল ওচৰ পালে পাবা। বন্ধুসকল এইয়া এইখন ধুনীয়া এখন পাহাৰ, পুৰা একদম তাত বোলে বহুত জীৱ জন্তু আছে, পাহাৰক পৰিৱেশটো চাওক এবাৰ আপোনালোকক দেখুৱাই দিছো, কি ধুনীয়া পৰিৱেশ, এডাল আমলখি গছ, এইটো ৰাজ ইয়াতে আড্ডা দি আছে। তো বন্ধুসকল এইডাল আৰু চাওক পুৰা আমলখি গছ, এইডাল একদম ডাল ভৰি ভৰি লাগি আছে, আমি এতিয়া আমলখি পাৰিম, একদম বান্দৰ কেইটা উঠি গৈছে ওপৰত, মই তলত পৰি আছো, ওপৰত উঠাতকে মজা তলত বুটলাটো ভাল, এতিয়া পাৰি থাকিব মজাকে। বন্ধুসকল ঠিকছে আমলোকো আনিছো বেগ ভৰাই কেনে পুৰা, আনি কেনে আমি এতিয়া ঘৰত ৰেষ্ট লৈছোঁ, অলপ পিছত যেতিয়া দবাম মানে খাম কিবা কিবি আনিছোঁ, বহুত ভাগত আছে, ৰাতি গম পাম কিমান কষ্ট আছে ৰাতিপুৱা, নাই আৰু কি গৰম লাগিছে, আপোনালোকো বা বহুত দিনৰ মূৰত মানে শৈশৱৰ সোণালী স্মৃতিবিলাক মানে আজি ৰোমন্থন হৈছে, আমলোকৰ কাৰণে কাৰাকাৰী কৰিছোঁ বহুত দিন, বহুত সৰুতে কৰিছিলোঁ এনেকৈ কাৰাকাৰী, আজি আমলোক ৰবীন বা একদম ৰবীন মই
সব মানে আজি বাচ্চাত মানে পরিণত হয়েছে, লাডু কি লাডু, মই কি মই, রবিন কি রবিন, চন্দন কি চন্দন, আমি চারিজনে পুরো একদম ঠিকছে বদলিছো। বন্ধু কল আমি ইয়াতে খানা খাম, কিন্তু তারে আগতে ইয়াতে পাহাড়ের ইষ্ট দেবতাক মানে এনেকে অকমান দিয়া হয়েছে যাতে আমার কোনো দায়দোষ নধরে। তো প্রথমতে ইয়াতে এনেকে দিয়া হয়েছে পানি দি দিব, এনেকে কাহিত দিলে হল সাইড এনেকে দিয়া হয়েছে ইষ্ট দেবতাক। তাৰমানে এইটো এটা মানে কৰাটো ভাল নিয়ম, মানে ইয়াতে নেদেখাজন আছে ন, ইয়াতে আমি যদিও ইয়াত একো দেখা নাই কিন্তু তাত বহুত কিবা কিবি আছে, তো সেইবিলাকক দিয়া হৈছে। এইখিনি বন্ধুসকল সবে এনেকে একদম মজাকে বহি লৈছো, ধুনীয়াকে বহি লৈছো আমি ইয়াতে, আৰু প্ৰীতিভোজ আমাৰ এয়া এক সৰু প্ৰীতিভোজ ধুনীয়া এক পৰিৱেশৰ মাজত। বন্ধুসকল খালো ললো লোৱা নাই, খালো খাই কেনে এতিয়া আমি অবসর বিনোদন করে আছো। এম করা প্রতিযোগিতা চলি আছে, কি প্রতিযোগিতা মানে কিবা প্রতিযোগিতা চলি আছে, মাত্র এটা প্রতিযোগিতা চলিছে কোনে বগরা বাই লাঠিডাল সেটো প্রতিযোগিতা চলি আছে, মই চেষ্টা করে আছো। বন্ধু অকল আমার মাজত বিশিষ্ট সংগীত শিল্পী আছে অমর তেরন, আমাক এটা ধুনীয়া নিজে নিজে মানে গোয়া গান এটা আমাক গাই শুনাব, যেটা এতিয়ালৈকে রিলিজ হওয়া নাই, তো সি নিজে ধুনীয়াকে আমাক গাই শুনাব। কেতিয়া মানে রিলিজ হবে গানটো? এনে মানে দুটা লাইন আর গোয়া গাই শুনাব আমাক, গোটেখিনি নুশুনায় দুটামান গান লাইন শুনাব আমাক, তো আপনার শুনাইছো। ধরক ধরক ধরকে লা দিল মোর যখন তোই তীর ছোড়লা, সনক সনক পায়ল বাজাই কে কেসে তোই সোলিলা, আইজা কোরি বাহু মে সমাইজা, ডাডু ভরি বাতো কে মোর সঙ্গে বাতিয়াইজা, জীবন ভোর মোর হইলা, ও জীবন ভোর মোর হইজা। আৰু এইটো ধুনীয়া গান, আৰু লগতে ইয়া চাহ বাগান মানে চাহ বাগানীয়া গীত মানে রচনা কোনে কৰিছিলে নিজে? মানে ইয়াতে খালো বহুত অকম বহুত সময় আমি জিৰণি ললো, ধুনীয়াকে শুলো বহুত টাইম, ইয়াতে মাটিতে বাগৰি বাগৰি গৈছো আজি পুৰা একদম মাটিৰ লগত মিলি গৈছো, আৰু এতিয়া আমি এপৰা প্ৰস্থান কৰি আছো মানে আমি ইয়াৰ পৰা গৈ আছো, তো ভিডিঅ'তে এইখিনিতে সামৰিম। তো বন্ধুসকল আমি ইয়াতে খালো ললো বঢ়িয়াকে, আমি ইয়াৰ পৰা প্ৰস্থান কৰি আছো এতিয়া, হলিও খেলিলোঁ অকণমান, মজা লাগিলে আজি ধুনীয়া আমাৰ এটা দিন আমি কটালোঁ পাহাৰৰ মাজত, কেনে লাগে কেঁচা লাগে ৰাজ থপৰা নিয়া ৰেহা অভিজ্ঞতা? ফাৰ্ষ্ট টাইম হলি ৰংগো চে দূৰ চহৰ চে দূৰ জংগল মে পাহাৰ মে খেলকে বহুত মজা আয়া, নেচাৰ কে সাথ ৰহা মতলব বহুত মতলব মই শব্দ মে বয়ান নহীঁ কৰ সকতা হুঁ কিতনা আচ্ছা লগা হে, আৰু ইয়ে একদম ফ্ৰী বহুত বঢ়িয়া হোলি কা দিন হম লোক বহুত আচ্ছা এনজয় কিয়ে, আর আশা করতা হুম কি নেক্সট টাইম ভি হম লোক ইসি তরহ সে এনজয় করেঙ্গে। গুলাল ইহাঁ ভি চলা হ্যা লেকিন মেরা কুছ ইনফেকশন হোনে কা ওজহ সে আঁখ মে ইন লোগোনে নহীঁ লাগায়া হ্যা, লেকিন বহুত বঢ়িয়া খানা পিনা হর চিজ বহুত ফার্স্ট ক্লাস থা। হ্যাঁ বঢ়িয়া, ইসকা ইসকা ইয়া কোয়া মানে অর্থ তো এইটুই আছে, বঢ়িয়া লাগিছে বঢ়িয়া লাগিছে ধুনিয়া লাগিছে, তো বঢ়িয়া কলে হি বঢ়িয়া আপনার লোক শুনিলে বুঝিলে এটা যাও, বেশি কই থাকলে আমার এরি থই গেল আমার, তো যাও। যদি ভিডিওটি ভাল লাগিছে তাহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব, বাই বাই টাটা, নেক্সট ভিডিও লগ পাম।